কোনো এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আজি ভিডিঅ'টো বেলেগ ধৰণৰ হব বেলেগ ধৰণৰ মানে কি আপোনালোকে জানে অসমৰ বিভিন্ন ঠাইত বানপানী হৈছে আমাৰ জাতি কক্ৰিয়া টেঙা খাটতো বানপানী হৈছে গতিকে মোৰ ফালৰ পৰা যিমান পাৰোঁ আৰু ৰাইজৰ ফালৰ পৰা সাহাৰ্য বিচাৰি বানপানী সাহাৰ্যহে যাম গতিকে আপোনালোকে আপোনালোকেও সহায় সহযোগ কৰিব বান বিধস্থ মানুহক যিমান পাৰে ওচৰৰ পৰা এতিয়া আমি গৈ আছোঁ বলক টেঙা খাট যাম এতিয়া আৰু সি কওঁতে মই ক'লোঁ আৰু বৈৱে দুগৰাকী বৈৱে মানে হঠাৎ মানে বিস্কুট কিনি দিলে খুব ভাল খুব মানে ভাল কাম কৰিছা তুমি আগুৱাই যোৱা আৰু আমি যিমান পাৰোঁ তোমাক সহায় কৰিম আৰু তেতিয়া মানে বিস্কুট দহ পাকেট কিনি থৈ গৈছে এতিয়া আপোনালোকক দেখাইছোঁ এই বিস্কুট লৈ ল'লোঁ দহ পাকেট আৰু কেইবাজনো মানে ভাইটিয়ে বিভিন্ন বস্তু দিম বুলি কৈছে আৰু ভাদী ব্যক্তিও আগুৱাইছে ভাল লাগিছে আৰু দাদাক ক'লোঁ বানপানীৰ কথা আৰু অঁ তো লৈ ল' দাদাৰ পৰা ধন্যবাদ দেই দাদা আমিতো এনে ক'ব গ'লে এতিয়া মানুহবোৰে পইচা ধেৰ এনে এনে পেলাই দিয়ে মদ পানীত পেলাই কিছুমানে জুৰা খেলে কিন্তু এইবোৰ বস্তু যদি সহায় কৰিব পৰা যায় আৰু বেছি দিব পৰা যায় বেছি লগত যাব গৌতম মোৰ ভাগিন যাব আমি দুইজনে যাম এতিয়া টেঙা খাটক এতিয়া গাঁৱতে গৈ ফুৰিছো এজনে বেনাৰ এখন দেখি মানে মাটি পঠালে পানী এক কাটো বানপানীৰ সাহাৰ্য উঠে তোমাক কেনেকুৱা লাগিছে মোৰ উলিয়াৰ কাৰণে ভাল লাগিছে এনেকুৱা যে গাঁৱৰ মানুহ এজনো যে এনেকৈ সহায় সহযোগ অলপ আগবঢ়াইছে আমিও কিবা নহয় কিবা সহায় কৰিব পাৰিছোঁ এতিয়া যিমান পাৰোঁ মোৰ নাম খনীন্দ্ৰ চুণা অঁ কিয় পঢ়ি আছোঁ অঁ আই টি আই কৈ আছোঁ আই টি আই ন তো পানী দি দিলে এক কাৰ্টুন অঁ পানীটো আমি দিব লাগে কাৰণ আমাৰ প্ৰাণীয়ে প্ৰাণ যেতিয়া নেকি আমি যি দিলেও নিদিলেও কিন্তু পানীটো দিয়াটো আমাৰ এইটো বহুত দৰকাৰ মানে গাঁওখন এক পাক ঘূৰি দিওঁ যোনে যোনে ইচ্ছা কৰে দিব পাৰে ঘূৰি দিছোঁ এতিয়া দিছা তুমি যিটো মই উলিয়াইছোঁ কাৰ্যসূচীটো কেনেকুৱা হৈছে ঠিক আছে আৰু আমি সদায় পইচা খৰচ কৰি আছোঁ ন যদি আমি বিস্কুট এপাকেট বা পানী দি পিনে যদি অকণমান যদি সকাহ দিব পাৰোঁ নহয় জানো ধন্যবাদ থাকিল দেই তোমালৈ এগৰাকী মহিলাই এই বেনাৰখন দেখি ৰখালে আৰু নিশ্চয় কিবা এটা দিম বুলি ঘৰলৈ মাতিছে এতিয়া যাম মই সোমাই যাম আৰু পেটত এনেকৈ লৈ লৈছোঁ এখন মানে তাতকৈ এই ধৰণৰ লৈ লৈছোঁ দি দিলে আমাৰ ভাইটিহেঁতেন দান এটা ভাল লাগিলে দেই তোমাৰ লগত কিবা ক'বা কি ক'ম আমি দুখিত এনেকুৱা হৈছে সৰুকৈ আমি আৰু এটা যিখিনি পাইছোঁ ধন্যবাদ দেই আমাৰ বৌ দি দিলে ভাল লাগিছে দেই বৌ আৰু কিবা ক'ব নেকি যিখিনি মানে আমাৰ বানপানী হৈ আছে নিমখ দহ কেজি কৃষ্ণ তজান খুলি পিনি দি দিবা ধন্যবাদ থাকিলে দেই তোমালৈ এইফালে আপোনালোকে দেখিছে পাণবোৰখন দি আছে চুচিয়ে এতিয়া দোকান এখনত সোমালোঁ ভাইটি এজনে মানে মাটি পঠালে এনেকুৱা এই ধৰণৰ মানে কাৰ্যসূচী উলিওৱাৰ কাৰণে হাতত মানে পদক্ষেপ এটা লৈছোঁ যেতিয়া মাটি পঠালে ভাইটিয়ে কিবা চ ইচ্ছা কিবা এটা দিম বুলি কৈছে দি দিলে বিস্কুট কি নামটো কৈ দিয়া নামটো সন্তুষ্টমল এইনে কি ক'বা কি ক'ম আৰু মোবাইলত চাই আছোঁ মোবাইল টিভিত বেয়া লাগিছে চাই কিনে তাকে এতিয়া যি পাৰিছোঁ তাকে দিছোঁ আৰু বেয়াটো লাগিছে হয় গৈ আছোঁ এতিয়া আমি ভাদ পাৰ্চেলি যাম ভাদ পাৰ্চলিটো আমাক মাতিছে গৈ আছোঁ ভাদৱ পাৰ্থিলি এতিয়া আহি আহি মই কঁঠালগুৰি পালোহি ভাদ পাচলি আৰু ইদুন দাই আগতেও ভিতৰত দেখিছে ইদুদাক সহায় কৰি দিছে এতিয়া মই এখন দোকানত আহিছোঁ আৰু আহিছোঁ মানে দাদাই মোক ফোন কৰি পঠালে তোমাৰ যিটো পদক্ষেপ লৈছে ভাল লাগিছে আৰু দাদাই ছয় চাই দান দিছে সেইকাৰণে এই কামটো লোৱাৰ কাৰণে আপুনি কেনেকুৱা পাইছে মানে মই যিটো উলিয়াই দিছোঁ এইটো অলপ খুব ভালেই লাগিছে আমাৰ বানপীড়িত মানে সাহাৰ্য আগবঢ়াইছোঁ আৰু আমাৰ ভাদৌ অঞ্চলৰ এজন ব্যৱসায়ী হিচাপে আৰু বানপীড়িতৰ মানে যিখিনি মানুহ সমস্যাত ভুগি আছে সেইসকলৰ মানে এই মোৰ সামান্য এগৰাকী হ'ল বাইদেউ কঁঠালগুৰি আৰু আচলতে মই আহি থাকোঁতে মোৰ বেনাৰ বন দেখি পালে আৰু তেখেতসকলে মোৰ মন এটা আছে যে বানপীড়িত মানুহক কিবা এটা দিম বুলি তো মাতি আনিলে বাইদেৱে দিলে এতিয়া বাইদেৱে কি ক'ব বাইদেউ হয় বানপানী ইমানেই হৈছে যে ৰাইজত তেখেত বেয়া লাগিছে ইমান নোহোৱা জেগাটো হৈ গৈছে যে সেইকাৰণে অকণমান সাহায্য এই দলটাক ধন্যবাদ জনাইছোঁ দেই ইমান সি হয় এতিয়া কাৰণে এতিয়া মই পাঠালি যাম আৰু পাঠালি এজনেও মানে তাই হওক মোৰ ন তাই হওক যুৱ পৰিষদ আৰু যুৱ পৰিষদৰ এজন মানে মোক মাটি পঠাইছে কি পায় ভাইটি এজন লগ পাই গ'লোঁ সুধিলে মানে ক'লে যে কি কথা ক'লোঁ কথাটো ভাল লাগিছে আপুনি যে এই দুখৰ সময়ত মানুহৰ ওচৰত ভয় দিছে এইবিলাক আচলতে সঁচাকেই মানুহে মানুহৰ কাৰণে কৰা কাম যিমান এইটো মানুহৰ আচলতে কৰ্তব্য বুলিয়েই ক'লেও বেয়া নহয় মোৰ ফালৰ পৰা আপুনি ভাল হওক আগবাঢ়ি যাওক এইখিনি সহায় কৰক নামটো কৈ দিয়া তোমাৰ নামটো জিতুল ভাড়েই চিনি পাই উৎসৱ আছে সুন্দৰ গীত গাই বহুতে চিনি পায় অঁ আহিছোঁ হা ঠিক আছে অঁ অঁ এতিয়া ৰাতিপুৱাৰ পৰা ঘূৰি ঘূৰি মানে ভোকো লাগিছে ভোক লাগিলে নহ'ব আৰু যিসকল বানপীড়িত মানুহ তেখেতলৈওতো ভোকত আছে কিন্তু আমি সেইটো অনুভৱ কৰিব লাগিব তাৰমানে প্ৰত্যেকে সেইকাৰণে আমি এতিয়া কোনো হোটেলত নোসোমাই ভাত পানী নাখায় আমি তেনেকৈ যাম এইবোৰ অকণমান অনুভৱটো কৰিব লাগিব নহয় জানো ভাগিনা হয় প্ৰায় সাতাইছজনেই আমাক সহায় কৰিছে আৰু পইচাটো প্ৰায় ঊনৈছশ পঞ্চাছ টকা উঠিছে আৰু বহুত বস্তু দিছে বিস্কুট দাইল আৰু চাউল দিছে পানী কাৰ্টুন দিছে ত' এইবিলাক ভিতৰত আমি থৈ দিছোঁ এতিয়া আমি ডাইৰেক্ট টেঙা খাট গৈ আছোঁ টেঙা খাটতে আপোনালোকক ভিতৰত দেখামগৈ আৰু কেনেধৰণে আছে সকলে মোক পইচা আৰু বস্তুবিলাক সহায় কৰিলে তেখেতসকলক ধন্যবাদ জনাইছোঁ এনেদৰে সহায় কৰি থাকিব আৰু এতিয়া ৰাতিপুৱাৰ পৰা ঘূৰি ঘূৰি প্ৰায় এতিয়া আমাৰ তিনিটা বজিছে এইটো খোৱা নাই ডাইৰেক্ট এতিয়া টেঙাখাতে যাম আমি আহোঁতে সময় লগ পাই গ'লো কেনেকুৱা লগ পোৱাই নাই নহয় সময়ো বহুত ভাল কাম কৰি আছে এই নাহা তেতিয়া ক'ৰবাত দিছানে ভাল লাগিছে আৰু বহুত বহুত মানুহে মানে সহায় কৰিছে মানে গৈ থাক লাগে ন অহোঁ এই মোক লৈ যাব ষাটী বন্ধালৈ এতিয়া দোকানত সোমাই দিলোঁ পানী পানী বটল লৈ লৈছোঁ চাৰি কাৰ্টুন চলাই লৈছোঁ আৰু কিলাৰ লৈছোঁ মমবাতি লৈছোঁ চাবোন লৈছোঁ মই মই পাইছিলোঁ বাদে ঊনৈছশ পঞ্চাছ টকা ৰাইজে ডনেট দিছিলোঁ বাইছশ ষাঠি টকা ন বাইছশ ষাঠি টকা হ'ল ন তো বস্তু লৈ ল'লোঁ এতিয়া মোক অঁ মই পাই গ'লোঁ টেঙাঘাট সোমতাল আৰু মঠাৰিটো ইয়াতে ভাগি ভাগিছিলে অকণ আগত

মানুহ আকৌ দুখ পাইছে নেকি কেনেকৈ কিবা কিবি মানুহ তেনেকৈ হেৰি হোৱা নাই এতিয়ালৈকে বৰ্তমান প্ৰায়বিলাক মানুহ হেৰি আপোনাৰ ঠিকে থাকে আছে নিশ্চয় হৈছে প্ৰায়ভাগ মানুহৰ গৰু ছাগলী হাঁহ কুকুৰা সেইবিলাক আজিলৈকে চব মানুহ পোৱাই নাই চব বুকিং জোল চৌহদ নদীত মাহি পানী এতিয়া আপোনালোকে চাব এই পানী এতিয়াও আছে পানী হৈয়ে আছে বহুত পানী হৈয়ে আছে ধন্যবাদ আপুনি অহাৰ কাৰণে আমাৰ আমি ৰাইজে অতি সুখী হৈছোঁ আপুনি যি যেনেকৈ স্ব ইচ্ছা দান কৰিছে আমি আপোনাক আশীৰ্বাদ কৰিছোঁ ভৱিষ্যতলৈ এনেকুৱা কাম কৰি যাব পাৰিব আপোনালোকৰ নগাজানবাসী ৰাইজৰলৈ ধন্যবাদ জনালোঁ আপোনালোকে যে ইমান আমাক বান বিধ্বস্ত পৰিয়ালক এনেকৈ সহায় কৰিব আহিছে আগুৱাই আহিছে ভৱিষ্যতলৈ যে আৰু আপোনালোকক ভগৱানে শক্তি দিয়ে তেনেকুৱা সহায় কৰি যাবৰ কাৰণে আপোনাৰ কি ক্ষতি হৈছে মোৰ ক্ষয় ক্ষতি মানে যথেষ্ট ক্ষতি হৈছে ক্ষয় ক্ষতি হৈছে কাৰণ গোটেই মঠাইটো ভাঙোতে সোতটোতো গুচি আহিলে ঘৰৰ ভিতৰতো বৰান্দাখন আৰু এটা ৰুমে চপা হৈছো এতিয়ালৈকে পাকঘৰতো মানে গোটেই মানে এতিয়ালৈকে বোকা পানীয়ে হৈ আছে আৰু দুটা ৰুম পুৰা ভক ভক সোমাই যে বোকা হৈ আছে কাপোৰ কানিৰ পৰা বয় বস্তু চবেই মানে নষ্ট নষ্ট হৈছে আৰু খোৱা বোৱা কি কৰিছো খোৱা বোৱা আমি শিবিৰত গুচি গৈছিলো কলেজত তাৰপিছত তাৰ পৰা আহি মানে ঘৰত

নাই আৰু সেইবিলাক বস্তুবিলাক হাঁহ কুকুৰাটো আছিলে চব উটিয়েই গুচি গ'লগৈ বাইক আছিলে দুখন বাইক দুইখন খতম পানীৰ ভিতৰতে সোমাই সোমাই গ'ল বাইকেইখন আছে নাই এতিয়া বাইককেইখন পোৱা হ'ল অঁ এতিয়া ঠিক ঠাক নাই আৰু এতিয়া ময়ো দাহে বহুত আমনি কৰিছে ন আপোনাক অ মৌ দৰাতো আমনি কৰিছে বহুত কষ্টত আছোঁ আৰু চিন্তা নকৰিব এইটো হয় আহিছে এতিয়া কি কৰিব হয় ন যিমান পাৰোঁ আপোনালোকৰ লগত আমি আছোঁ

অঁ ভালকৈ পঢ়িবা দেই ত' ভণ্টিক লগ পালোঁ জীৱনত ইমান ডাঙৰ বানপানী দেখাই নাছিলে কিমান বছৰ কিমান ন বছৰত আৰু আপোনালোকে এনেকুৱা বানপানী দেখিছিলে আগতে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ মানুহ তই এতিয়া দি আছে আৰু এইফালে আমাৰ বন্ধু এজনে দিয়া যে পানীৰ লাগে ন নগাজনাৰ নগাজান বাসীক বহুত ধন্যবাদ দিছে আচল বস্তু আপোনালোকে তাইৰ নাই হেৰি নাই মৌ কামুৰি সৰু লৰা ছোৱালী আছে খাব পাইছেগৈ নেপাইছে যিমান পাৰোঁ আমাৰ যিকেইজনে মোৰ সাতাইছজন মানুহে মানে মোক সহায় কৰিছে তেখেতৰ লগত ধন্যবাদ জনাইছোঁ আৰু আহিব আপোনালোকে এই মানুহখিনিয়ে কাষলৈ কথা পাতিব নহয় জানো দুখ মানুহক মাত চাপালেও যথেষ্ট নহয় জানো অঁ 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 এতিয়া কি কি পালে মোৰ পৰা যিমান পাৰো সহায় কৰিব মানুহ লগ খালো লগ খাই পিনে ভাবিলো আমি বানপানীৰ জেগাডোখৰ খালী হাতখন লৈ যোৱাতকৈ ৰাইজক অকণমান যদি কিবা এটা যত কিঞ্চিত কিবা এটা সাহায্য দিব পাৰো সেই আশা কৰি আমি সেই চিন্তা কৰিয়ে অকণমান কিবা এটা লৈ আহিছিলো ৰাইজৰ মাজত আপোনাৰ নামটো জনাব মোৰ নাম যতীন তামুলী

একো সাহায্য পোৱা নাই ঘূৰি যায় আমি নাপাৱে এডোখৰ পৰা মানুহখিনিয়ে কয় অকল সোনকালতে গৈছে সামুকনি গোৱা নাই বুলি কয় পানী বুৰিলে ঘৰত এতিয়া ভাত খাব পৰা নাই ইমান পানী যি পাৰো আপোনাক দিছো আৰু ধন্যবাদ ইমানেই বহুত নেতো এতিয়া ঘৰত পাকঘৰটো একেবাব পৰা নাই বাকী বাৰু ঘৰটো আজি দুটাই পাৰি এতিয়া দুখ দুখেই লাগে বাইদেউ বোলে খাবলৈ চাউল নাই এতিয়া অঁ এতিয়া চাউল অকণমান দি দিছোঁ দি পাইছে তেওঁকে লগ আৰু সন্তুষ্ট হওক আৰু ভৱিষ্যত আকৌ আহিম আমি আহি আছোঁ আমি আপোনাৰ ঘৰতো চাবলৈ অঁ এতিয়া গৈ আছোঁ দিনডোখৰত মানে মঠাই ভাগিছিলে সেইডোখৰতো আপোনালোকক দেখাম এতিয়া ভিতৰলৈ গৈ আছোঁ আমি সাগৰ হৈ আছে অঁ এইফালে পানী ৰাস্তা ভয়ংকৰ বানপানী এতিয়া আমি পানীৰ মাজে মাজে গৈ আছো

এইখিনিতো শুকাওতে বহুত দিন লাগিব ভয়ংকৰ ৰূপ আপোনালোকে বেছি পালে ন ইয়াত অ অঁ চাওক আপোনালোকে পানী লেবেলটো চাওক ইমান আছিলে ঘৰৰ ভিতৰত ইমান আছিলে তাত মোৰ জুখিলে মানে এককাল হৈ যাব এককাল হৈ যাব মোৰ ইয়াত হৈছে ন এককাল তো পকা ঘৰৰ ভিতৰতে এককাল হৈছে ধানবিলাক চাওক ধান খম আপোনালোকে দেখিছে ধান থৈছে মাথাউৰি ওপৰত এইটো এটা মথাৰীৰ ওপৰত এনেধৰণৰ ধান থৈছে এইখিনি আকৌ মই ঘোমটালত আহিলোঁ বস্তু দি আছোঁ দাদা কিবা পাইছে চাবোন পাইছে নম্বৰ পালে অঁ যি পাৰো দিছোঁ আৰু গাঁৱৰ সহায়তহে আৰু আমাৰ গাঁৱৰ ফালপৰা যথেষ্ট আপোনালোকৰ সহায় কৰিছে আৰু যথেষ্ট মানুহবিলাকেও মোক পইচা চইচা দি পিনে অকণমান সহায় কৰিছে টকা দি পিনে তো আপোনাৰ কাষলৈ আহিছোঁ আৰু আপোনালোকৰ মাজলৈ